हेलो नमस्कार बंधुসকল মই জানাৰ আপোনালোকক সকলোকে স্বাগতম জনাইছো অসমৰ নট জনপ্ৰিয় মানে জনপ্ৰিয় নোহোৱা ইউটিউব চেনেল লাষ্ট ব্লগ উইথ জিতেনলৈ তো গুড ইভিনিং মোৰ ঘৰৰ পৰা আজি এটা মোটিভেশনাল ভিডিও বনাইছো আৰু আপোনালোকক এটা মোটিভেট দিবলৈ চেষ্টা কৰিছো আপোনালোকে ভিডিওটো এন্ড লৈকে চাব আৰু কিবা বুজি নাপালে কমেন্ট সেকশনত নজনাব আমি তো সৰু মানুহ সৰু হৈ থাকিম ফটা কাগজতে সপোনবিলাক আঁকিম আমি তো সৰু মানুহ সৰু হৈ থাকিম সো বন্ধুসকল মই এই কেইটা দিন ভিডিও দিয়া নাছিলো সো কথাটো কি হ'ল কি মই গলো গোৱালপাৰাৰ এজন লগৰ ঘৰত সো গোৱালপাৰাত যাওঁতে মানে মোৰ এজন লগ আছে মোৰ একে লগ কলেজতে পঢ়ে সো মানে কি হ'ল তাক মানে বাইক কিনি দিলে দেউতাকে মই ক'লো বা ভাই বাইক ললি কেনেকে পালি এনেকা ক'লো মই তাক সি ক'লে আৰু ললো আৰু বাই ললো লাগে মানে লাগে আৰু ইয়াৰ পিছত সি কৈছে কি দুদিন ভাত খোৱা নাই বাইক দি দিলে ইয়াৰ পিছত মোৰ তাতো বাইক নাই মই চাইকেল লৈ যাওঁ কলেজত মই ভাবিলোঁ কি মই 4 দিন ভাত নাখাওঁ সোনকালে বাইক পাই যাম গোৱালপাৰাৰ পৰা আহিলোঁ ঘৰত বাইক খুজিলোঁ বাইক নাপালোঁ কাৰণ কিয় মোৰ অৱস্থাই নাই ঘৰত মোৰ বেকগ্ৰাউণ্ড ঠিক হ'লে মই বাইক পাই যাম তাৰ বন্ধুৰ বেকগ্ৰাউণ্ড ঠিক আছে পাই গ'লে চাকৰি আছে আমাৰ কি আছে একো নাই ইয়াৰ পিছত মই দেউতাক ক'লোঁ কি লগৰজনী দুদিন ভাত নাখায় বাইক পাই গ'লে মই 4 দিন নাখাওঁ তেতিয়া দেউতাই কি ক'ব পাৰে ইয়াৰ পিছত মই তেনেকৈ কোৱাৰ পিছত মই দেউতাক ক'লোঁ কি যদি বাইক নিদিয়ে মই ভাত নাখাওঁ তেনেকৈ মই ক'লোঁ দেউতাই কি ক'লে মোৰ মাক কি ক'লে কি এই ইয়াৰ ভাগৰ মাংসখিনি মোক দি দিবাচোন চেছ তাতে মই ফিউজ হৈ গ'লোঁ মই ইয়াৰ পিছত মোৰ দেউতাৰ দুখন সুপাৰ স্প্লেণ্ডাৰ আছে মই এইখন বাইককেইখন দেখাম সুপাৰ স্প্লেণ্ডাৰ কেইখন মই দেখাই আছোঁ ৰ'ব এই দুখন সুপাৰ স্প্লেণ্ডাৰ আছে এখন মোৰ ফাদাৰ তাৰমানে সুপাৰ স্প্লেণ্ডাৰ লাভাৰ হয় এইখন হৈছে BS3 এইখন হৈছে BS6 वाला ঠিক আছে এইখন বাইককেইখন দেখালোঁ সুপাৰ স্প্লেণ্ডাৰ কেইখন মই তাৰে এখন লৈ যাওঁ কেতিয়াবা বেলেগ লৈ যাওঁ তেতিয়া মোক লগবিলাকে সুধে কি ভাই ললি নেকি মই বাইক লৈ যাওঁ কি ভাই ললি নেকি মই কম কিয় মই কৈছোঁ কি মই কেনেকৈ ল'ম দেউতাৰ বাইক হয় দেউতা মোক কিনি দিলেও দেউতাৰে হৈ আছে ঠিক আছে এতিয়া মই নিজে নিজৰ ইনকামৰ পৰা ল'লে সেইখন বাইকখন মোৰ হ'ব ঠিক আছে আপোনালোকে যদি কেতিয়াবা এনেকা বাইক দেউতা মাৰাৰে যদি কেতিয়াবা বাইক কিনি দিয়ে হয়তো 3 লাখে হওক হয়তো 20 লাখে হওক কথা নাই কেতিয়াও নক'ব যে মোৰ বাইক হয় লাজ কৰিব লাগে যে মোৰ বাইক বুলি ক'ব দেউতা মাৰ বাইক বুলি ক'ব লাগে কিয় নিজৰ ইনকাম দি লোৱা নাই দেউতা মাহৰ ইনকাম নিজে ইনকাম কৰি বাইক ল'ব যদি হিম্মত আছে এখন কি ডিউক 390 কি স্প্লেণ্ডাৰ লগ দেখাওক না যদি দম আছে নিজৰ বাইক বুলি ক'ব শৰম লাগি যাব তেতিয়া ক'ব যে নিজে ইনকাম নিজৰ ইনকামত ভৰি দি মই বাইক লৈছোঁ তেতিয়া ক'ব আৰু যিবিলাকে ডিমাণ্ড কৰে কি বাইক লাগে দেউতা বাইক লাগে মা এইটো আগত ফাৰ্ষ্ট নিজৰ বেকগ্ৰাউণ্ড চাব ঘৰৰ পৰিস্থিতি চাব কেনেকুৱা আপোনাৰ দেউতা মাহৰ পৰিস্থিতি খাবলৈ চাউল আছে নে নাই খাবলৈ তৰকাৰী আছে নে নাই সেইবিলাক আগত চাব তাৰপিছত বাইক খুজিব তেতিয়া লাজ কৰিব লাগে যেতিয়া আপুনি নিজে ইনকাম কৰিব তেতিয়া নিজে বাইক ল'ব লাগে মা দেউতাক লাজ পোৱাব লাগে কি মই আপুনি ইমান এটা দেউতা মা হৈ মোক একো দিব নোৱাৰিলে মই আপোনালোকক দি আছোঁ এইটো মা দেউতাক লাজ পোৱাব লাগে এইটো আপোনালোকে মনত ৰাখক আৰু বাইক খোজাৰ আগতে 20 বাৰ ভাবক কি মোৰ ঘৰত পৰিস্থিতি কেনেকুৱা যিবিলাকৰ টকা পইচা আছে সেইবিলাকক মা দেউতাহে বাইক দিয়ে কাৰণ কিয় টকা পইচা অভাৱ নাই আৰু যিবিলাকে সেই টকা পইচা থকাৰ পৰা পৰিয়ালৰ পৰা ওলাই আহে যিবিলাকৰ বাইক কিনি দিয়ে সেইবিলাক লাজ কৰিব লাগে কি বাইক কোনে দিছে বাইকখন মোৰ নে বাইকখন দেউতাৰ সেইটো আগতে চিন্তা কৰিব লাগে কি বাইকখন মোৰ নে দেউতাৰ বহুতে কয় কি বাইক লৈছোঁ কি বাইকখন মোৰে হ'ব সেইটো একদম মিছা কথা আপোনালোকৰ দেউতা মাহৰ বাইক হয় আপুনি নিজে পইচা ইনকাম কৰি বাইক লোৱা নাই ঠিক আছে
সেইটো অলপ লাজ কৰিব। আৰু এটা কথা লাষ্টত, যিবিলাকে যে বাইক লৈ ফালে ছোৱালী পটাম বুলি ভাবে বা ছোৱালী লৈ ঘূৰিম বুলি ভাবে, এইটোৰ ওপৰত মই এটা ভিডিঅ' বনাম। নেক্সট ভিডিঅ'ত চাবৰ কাৰণে ছাবস্ক্ৰাইব কৰি থ'ব, ছাবস্ক্ৰাইব। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট এইখিনি যিখিনি কৰিব লাগে কৰিব, আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব, আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ভিডিঅ'টো চাবৰ কাৰণে।